নমস্কাৰ আশা কৰোঁ সকলো ভালেই আছে এইটো হৈছে আমাৰ ব ইয়াৰ ভিডিঅ' আগতেও দিছোঁ যিসকলে দেখিছে চিনি হয়তো পাব আজি এটা মানে বিশেষ কাৰণত ইয়াক ডক্টৰৰ ওচৰলৈ আনিবলগা হ'ল হঠাৎ মানে যোৱাকালিৰ পৰা সি বমি কৰি আছে নন ষ্টপ যি খাই চব ওলাই যায় প্ৰথমতে আমি ভাবিছিলোঁ যে এই কিবা চাগে বেলেগ বস্তু খাই দিলে নাখাবলগীয়া বস্তু সেইকাৰণে চাগৈ তাৰ অলপ প্ৰব্লেম দি আছে কিন্তু তেনেকুৱা নহয় সি খাই আছে হাফ এন আৱাৰ নহয়েই ফিফটিন মিনিটছ মানৰ পিছত ভমিটিং হৈ ওলাই যায় একো বস্তুৱে ডায়েজেজ নহয় যেনেকৈ খায় তেনেকৈ ওলাই যায় আৰু এনেকুৱা হোৱাৰ কাৰণ ডক্টৰে কেইবাটাও ক'লে তথাপি মোৰ যিকেইটা মনত থাকিল মই আপোনালোকক কৈ দিওঁ বাৰু প্ৰথম ক'লে যে যদি পাপিটোৱে খুব ঠাণ্ডা পায় তেতিয়াও এনেকুৱা হয় আকৌ ভেকচিন দিয়াৰ টাইম যদি সাৰি যায় তেতিয়াও তেনেকুৱা হয় আকৌ পেলু হ'লেও হয় এনেকৈ কেইবাটাও কাৰণ ক'লে যিসকলৰ পাপি আছে নিশ্চয় জানিব আৰু এটা ক'লে মানে ইমিউনিটি ছিষ্টেমটো অলপ উইক হ'লেও হয় দেই তেনেকুৱা আৰু ইয়াক সেইকাৰণে বেজী দিব লাগিব বুলি ক'লে বেজি দিয়াৰ সময়ত তাৰ যি উৎপাদ বেজী দেখিয়ে ভয় কৰে মেক্সিমাম পেটছৰ কিন্তু এনেকুৱা হয় বেজি দিয়াৰ সময়ত ইহঁতে বিৰাটেই ভয় খায় একচুৱেলি মানুহৰে হয় মানুহে ভয় কৰে সিহঁততো কৰিবই আৰু সাধাৰণ কথা প্ৰথম বেজীটো দি দিলে আৰু যদি বমিটো নৰখে তেতিয়া হয়তো তিনিদিন বা চাৰিদিন ননষ্টপ বেজী দিব লাগিব বুলি ক'লে আৰু ৰখি গ'লেতো ভাল কথা লগতে তাৰ এটা ইমিউনিটি বুষ্টাৰ কাৰণে দিলে খানাৰ লগত মিলাই পেলাই দিবলৈ কৈছে ভাল হৈ যাব আৰু যদি বাই চান্স নহয় তেতিয়া অহা কাইলৈ আকৌ লৈ আনিব দিছে আৰু গতিকে যিসকলৰ পেটছ আছে বিশেষকৈ পাপি আপোনালোকে অলপ কেয়াৰ ল'ব যাতে ঠাণ্ডা নাপায় সেইকাৰণে ভিডিঅ'টো আপলোড কৰিলোঁ আৰু জনাব আপোনালোকৰো তেনেকুৱা প্ৰব্লেম হৈছে নেকি আৰু কি কি কেয়াৰ লৈ থাকিবলৈ সেইখিনি কমেণ্ট কৰি জনাব গতিকে মোৰ এনেকৈ কণ্টিনিউৱাছলি মানে এইটো ফাৰ্ষ্ট এক্সপেৰিয়েঞ্চ আগতে ৰাখিছিলোঁ এমাহমান ৰাখি পেলাই আগৰ ঘৰত দি দিছিলোঁ গতিকে ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল লাগিলে লাইক এটা কৰি দিব বাই বাই